হেল্ল' ফ্ৰেণ্ডছ, ৰান্ধনীশাল চেনেলটোলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ চুজি আৰু নাৰিকলৰ লাড়ু। কেনেকৈ টান আৰু ঘূৰণীয়াকৈ বনাব পাৰি ভিডিঅ'টো শেষলৈকে চাই থাকিলে দেখিব। ইয়াৰ কাৰণে একাপ মিজাৰিং কাপেৰে চুজি লৈছোঁ। এইখিনি মিক্সিং জাৰ এটাত গুড়ি কৰি ল'ম। একেবাৰে মিহি নহ'লেও হ'ব, ডাঙৰ চুজিটো লৈছোঁ বাবে অকণমান গুড়ি কৰি ল'লোঁ। আৰু একেটা মিক্সিং জাৰতে চেনি একাপ লৈছোঁ, লগতে দুচামুচ ডাঙৰ চামুচেৰে। মিঠাটো আপোনালোকে নিজৰ হিচাপত কম বেছি কৰিব পাৰে। এইখিনিও গুড়ি কৰি ল'ম। মই যিখিনি পৰিমাণত লৈছোঁ তাৰ হিচাপত মিঠাটো ঠিকেই আছিল, গতিকে আপোনালোকে চাই ল'ব। নাৰিকল এটা লৈ লৈছোঁ মিডিয়াম চাইজৰ, এইখিনিও ৰুকি ল'ম। মিজাৰিং কাপ এটাত দেখুৱাইছোঁ কিমানখিনি হৈছে ৰুকাৰ পিছত। ইয়াতে ডেৰ কাপ হৈছে আৰু চেনিখিনি দি দিছোঁ। চেনিখিনি গুড়ি কৰি ল'লে সোনকালে মিহলি হৈ যায়, ভালদৰে মিহলি কৰি লৈছোঁ। এতিয়া কেৰাহী এটাত প্ৰথমতে চুজিখিনি অকণমান ভাজি ল'ম যাতে কেঁচা ভাৱটো গুচি যায়। গেছৰ ফ্লেমটো ল'তে ৰাখিছোঁ, কণ্টিনিউ লৰাই থাকিব যাতে ৰঙা নপৰে। চুজিখিনি ভজা খালে এটা গোন্ধ ওলায়, তেতিয়া লগে লগে নমাই ল'ব আৰু ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। কেৰাহীটো অকণমান চাফা কৰি লৈছোঁ। এতিয়া ইয়াতে নাৰিকল আৰু চেনিৰ মিশ্ৰণখিনি দি দিছোঁ। গেছৰ ফ্লেমটো প্ৰথমতে মিডিয়ামত ৰাখিছোঁ, এইখিনি লৰাই লৰাই ভাজিব লাগিব। মাজে মাজে এনেকৈ ছাইডৰ পৰাও লৰাই থাকিব যাতে জ্বলি নাযায় আৰু ৰঙা নপৰে। যেতিয়া চেনিখিনি সম্পূৰ্ণ গলি যায় তেতিয়া এনেদৰে পানী ওলায়। আৰু অকণমান ডাঠ হোৱাৰ পিছত গেছৰ ফ্লেমটো কিন্তু ল'ত ৰাখিব, নহ'লে লগে লগে ৰঙা পৰি যাব। আৰু মাজে মাজে চেক কৰিব। যেতিয়া নাৰিকলখিনিত এনেদৰে আঠা ভাৱ আহি যায় তেতিয়া লগে লগে নমাই ল'ব। এইখিনি একেবাৰে শুকান কৰিব নালাগে। এয়া আঙুলিৰ মাজত দেখুৱাইছোঁ আপোনালোকক। যেতিয়া এইখিনি আঠা আঠা হৈ যায় তেতিয়া গেছৰ ফ্লেমটো অফ কৰি ল'ব আৰু লগে লগে ইয়াতে চুজিখিনি দি মিহলি কৰি ল'ব। যদি নাৰিকলখিনি বেছি শুকান হৈ যায়, চুজিখিনি দিয়াৰ পিছত আৰু বেছি শুকান হ'লে চুজিৰ লাড়ু বনাবৰ কাৰণে অসুবিধা হৈ পৰে। লগে লগে মিহলি কৰিয়ে কেৰাহীৰ পৰা নমাই ল'ব, বেছি সময় ৰাখি নিদিব। দেখিছে আপোনালোকে, এইটো গোটা গোটা বান্ধিছে। থাল এখনত উলিয়াই লৈছোঁ আৰু অকণমান এনেদৰে হেঁচি ৰাখি দিম যাতে গৰম ভাৱটো ওলাই নাযায়। আৰু এটা ছাইডৰ পৰা লাড়ু বনাই যাব। মিশ্ৰণখিনি যাতে হাতত লাগি নধৰে তাৰ কাৰণে মই অকণমান তেল সানি লৈছোঁ। এতিয়া এটা ছাইডৰ পৰা অলপ অলপ মিশ্ৰণ লৈ লাড়ু বনাই যাম। ছাইডৰ পৰা অকণমান মিশ্ৰণ লৈ লাড়ু বনাই গ'লে ভিতৰত গৰম ভাৱটো থাকি যায়, তেতিয়া লাড়ুকেইটা ধুনীয়াকৈ পাক খায়। যদি শেষৰ ফালে আপোনালোকৰ লাড়ু বনাবৰ কাৰণে অসুবিধা হয় তেতিয়াহ'লে গৰম গাখীৰ বা অকণমান পানীও লৈ ল'ব পাৰে, তেতিয়াও হৈ যায়। আৰু হাতত বেছিকৈ আঠা লাগিলে মাজত হাতখন ধুই পুনৰ তেল সানি ল'ব পাৰে। ইয়াতে আধাখিনি লাড়ু বনোৱা হৈ গ'ল, এতিয়ালৈকে কোনো অসুবিধা পোৱা নাই। যেতিয়া মাখা মাখা হয় আঙুলিৰে মোহাৰি দিব মিশ্ৰণটো, তেতিয়াহে লাড়ুকেইটা মিহি হ'ব। চুজিখিনি যিহেতু মিক্সিং জাৰত আগতে গুড়ি কৰি লৈছোঁ সেইকাৰণে বেছি দানা দানা হৈ নাথাকে, লাড়ুকেইটাও মিহি হয়। আৰু চুজিখিনি মই ৰঙা পৰি যোৱালৈকে যিহেতু ভজা নাই, দেখিবলৈ একেবাৰে নাৰিকলৰ লাড়ু নিচিনাই হৈছে বগা। আৰু এটা বনোৱাৰ পিছতে দেখুৱাইছোঁ, এতিয়াতে টান হৈছে, কিছু সময়ৰ পিছত এইটো পুনৰ টান হৈ পৰিব। যিসকলে চুজি নাৰিকলৰ লাড়ু বনাবলৈ অসুবিধা পাই আছিলে এনেদৰে বনাই চাব পাৰে। এনেদৰে বনালে ঘূৰণীয়া আৰু টানো হৈ পৰে লাড়ুকেইটা। আৰু এইটো আপোনালোকে নৰ্মেল জাৰত ষ্ট'ৰ কৰিব পাৰে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।